হাই হাই হাই, কি কই আছা? কিতাব পড়ি। ও বাপরে, কবিতা? ই পানি টোসা কবিতা। ও হয় নেকি? কি কি পড়িছা বসে? এবো সরাই, এবো লিবিট। ওইটু সরাই, এটু রেবিট। ও তুমি কেতিয়া পা স্কুল গইছানু? তুমি লগছা আকো দেউতাৰ লগত। ও হয় নেকি? কাজিৰঙা ওলাই ক'ত? কিতাপত কাজিৰঙা ওলাইছে। কি কি ওলাইছে আৰু? হয় নেকি? মাছ হাতাত যে ওলা বট কন। অ মে কাহ তুম কাহ তুম কাহ और बताओ शिवांश। मैं बोट के यहाँ हूँ। हाँ, बोट के यहाँ हूँ। वो बोट के वहाँ पे हो? और बताओ खबर कैसे? मजा आया। मजा मजा और बोलो कुछ। ये क्रिसमस की और ये क्रिसमस और ये। अच्छा, এই স্কুলত কি কৰিছিলা সেইটো কোৱাচোন? ফাৰ্ষ্ট ডে স্কুলত ফোন বাজিলে কাটি দিব দেই। অঁ, স্কুলত কি কৰিছিলা সেইটো কথা কৈ লোৱাচোন আগতে মোক। মইতো যোৱা নাছিলোঁ ন, মই গেটতে আছিলোঁ। কোৱাচোন কি কি কৰিছিলা? টানি টচন মানে চব দিছিল এনেকুৱা, মানে এনেকুৱা কথাটো কৈ লোৱা। অঁ, তাৰপিছত এপুলটোৰ নিচিনা এনেকুৱা নহয়। তাৰপিছত এনেকুৱা নহয়, এনেকুৱা নহয়, এনেকুৱা নহয়, এনেকুৱা নহয়। তাৰপিছত তাৰপিছত মানে এনেকুৱা নিচিনা। তুমি কান্দিছিলা নেকি? অঁ, কিমান কান্দিবলৈ নাকান্দিলো। কান্দিবলৈ নাকান্দিলো। কান্দিবলৈ নাকান্দিলা? কিমান কান্দিছিলা? বহুত কান্দিছিলোঁ। মা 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 এনেকৈ কান্দিছিলোঁ। তাৰপিছত তাৰপিছত মানে বাছ কৰি দিব মোক। তাত মানে মই তাত কৰি লোৱাচোন এতিয়া। অঁ, তাৰপৰা কথাটো কৰি লোৱা। তাৰপিছত কান্দি পেলাই কান্দি পেলাই মানে নাকান্দি পেলাই মানে ট্ৰেইন দিলে খেলিবলৈ। অঁ, কৰি পেলাই তেনেকৈ কৰিছিলোঁ। তাৰপিছত তাৰপিছত বহি পেলাই মানে কৰিছিলোঁ। অঁ, তাৰপিছত ভাল হৈ গ'ল। তাৰপিছত কি কৰিলা? তাৰপিছত মানে মই মই মানে যাবলৈ পোৱা নাই। নিচে দৌৰে মানে বহুত দৌৰে, নপঢ়লে আৰু গুচি আহিলোঁ। আৰু টেনশ্যন দিলে আৰু গুচি আহিলোঁ। গাই চাই দিলে, পুতলা চুতলা দিলে। আৰু টেনশ্যন, পুতলা চুতলা, এইটো কিনো? পুতলা। অঁ, তাৰপিছত টেন এনেকুৱা মানে টেন তেনেকুৱা গৈ থাকে যে, সেইকাৰণে তেনেকুৱা পেলে। তাৰপিছত মোলৈ মনত পৰিছিলে নি দেউতালৈ? দেউতালৈ মনত পৰিছিল আৰু তোমালৈ মনত পৰিছিল। অঁ হয় নেকি? তাৰপিছত তাৰপিছত আৰু মই তাত খেলিব পাৰিলোঁ ল'ৰা ছোৱালীৰ লগত ধেৰ। অঁ, তাৰপিছত এখো পাৰোঁ। অঁ, মানে তাৰপিছত পঢ়ি থকা ল'ৰা বাহিৰত বাহিৰৰ মাজত আছে, ইয়াত এনেকৈ বহি পেলাই এনেকৈ এনেকৈ পঢ়ি আছে। তাৰপিছত মানে তুমি আহিলা নহয়, দেখিলা আৰু তুমি আহি পেলাই দেখি পেলাই গুচি আহিলা। আৰু সেইটো কথাকে হ'ল হৈ গ'ল। এতিয়া তোমাকনো কোনে ফোন কৰিছিলে? অঁ, তাৰপিছত কি ক'লা? কি হ'ল গ'ল? এটা মাহঁতৰ কুকুৰে মমন দাদাৰ আঁঠুৱে ভাগি লৈ গ'ল। কুকুৰে আঁঠু ভাঙি লৈ গ'ল? অঁ, তাৰপিছত তাৰপিছত ডক্তৰ কাটি পেলোৱা হ'ল। তুমি মাতি দিলা নি? অঁ, মাতি দিলোঁ। কাক মাতিলা? ডক্তৰ
কি ডক্টৰ মাতিলা? এ মানুহছোৱা। ও মানুহছোৱা নে কুকুৰছোৱা? মানুহছোৱা। ও মানুহছোৱা মাতিলা। ভেৰি গুড। আৰু আৰু মই হে টানি তো আৰু কুট বম দিছে ই লাশা রাশিয়াত নাই রাশিয়াই রাশিয়া ইউক্রেনত ধাম ধুম বোম দিয়েছে ইয়ে রাম আৰু তাৰপিছত আৰু মানুহবোৰ কানে পেলে মৌলি আছে অঁ মৌ ঠিকিলে মানে সেনেকৈ মৌ ঠিকিলে জিভা ওলাই অঁ মানুহ মৰিলে জিভা ওলাই মৰি থাকে নেকি অঁ অঁ কেনেকৈ মৰে নহ'লে পোকে এনেকৈ জিকা জিভা ওলাই পৰি যায় অঁ মৌ মস্ত মস্ত পতা চোৱা নিচিনা তেতিয়াহ'লে পিলিয়নক মাতিব লাগিব আৰু ডক্টৰ পিলিয়নত উঠি পেলাই আহিব লাগিব আৰু সেই পোক চোৱা জীৱ জন্তুবোৰক চোৱা ডক্টৰক মাতি দি গুচি আহিব তেতিয়া ঠিক কৰি দিব ঠিক কৰি দিব তেতিয়া মানুহবোৰ বাচি যাব একদম এইটো কুকুৰ ৰাছিয়াৰ পৰা আহিছিলে চাগে ন অঁ ৰাছিয়াৰ পৰা আহিছিলে মানে এইটো ভাঙিলে মমন দাদা এইটো ভাঙিলে একদম কিহত আহিছিলে ইমান দূৰৰ পৰা টমটমত আহিছিলে ভেৰি গুড ৰাছিয়াৰ পৰা টমটমত আহিছিলে ন টমটমানে গৈ থাকে সেইকাৰণে গাড়ী চাই নাহে বুজি পাই সেইকাৰণে মানে আমাৰ ইয়াতো টমটম গৈ থাকে আৰু ট্ৰাকো গৈ থাকে আৰু বাইকো গৈ থাকে আৰু গাড়ীও গৈ থাকে মামা গাড়ী মানুহ চাই থাকোঁতে গুচি আহিলে লুডুনু গাড়ী ৰাছিয়া ইউক্ৰেইনো নহয় ইয়াত ইয়াত ইণ্ডিয়াত ইণ্ডিয়াত আহিছিলে ইণ্ডিয়াত আহিছিলে মানে নাপালে ইয়াত নুসোমালে আৰু গ'লগৈ গ'লগৈ ৰাছিয়ালৈ গ'লগৈ যেন পাওঁ ন বেলেগ নিচিনা অ মামা লুডুনু বাৰু আজি পিছে এতিয়া কি খালা এপুল আলু অৰেঞ্জ আলু আঙু অ'কে ঠিক আছে তেতিয়াহ'লে এতিয়া উকা মাংগি আৰু হয় নেকি অ'কে এতিয়া বহুদিন যে তুমি কথা পতা নাই চবৰ লগতে শুনাচোন এনেকুৱা নিচিনা পোক জিভা ওলাই পৰি যায় অঁ জিভা ওলাই পৰি যায় বহুদিন যে চবৰ লগত কথা পতা নাই চবকে সোধা আকৌ ভাল নে বেয়া ভাল নে বেয়া এই একেলগে সোধে নেকি কেনেকৈ সোধে ভাল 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 বুলি ঠিক আছে অ'কে অ'কে এতিয়া তুমি চবকে বাই কৈ দিয়া মোৰ অদৰকাৰী বেবী বাং কথাবোৰ শুনিবা আৰু দেই তোমালোকে কৈ দিয়া অদৰকাৰী বেবী বাং কথাবোৰ সুধিবা আৰু অ'কে আই লাভ ইউ বাই অ'কে আই লাভ ইউ আই লাভ ইউ অল কোৱা আই লাভ ইউ অল